প্ৰতিকূল বতৰৰ মাজতে ৰাতিপুৱাৰে পৰা ৰাজ্যত আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। ৰাজ্যৰ চাৰিটাকৈ সমষ্টি কোকৰাঝাৰ, বৰপেটা, গুৱাহাটী আৰু ধুবুৰী সমষ্টিত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। প্ৰতিকূল বতৰৰ মাজতো পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰসমূহত দেখা গৈছে দীঘলীয়া শাৰী। হাতে হাতে ছাতি লৈও বৰষুণৰ মাজতো গণতন্ত্ৰৰ এই উৎসৱত ভাগ লৈছে প্ৰতিগৰাকী ব্যক্তিয়ে। তাৰ মাজতেই দুই এটা দৃশ্যই সকলোকে আনন্দ দিছে। কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বাক্সা জিলাৰ বৰমা উত্তৰ বজাৰ প্ৰাথমিক বিদ্যালয়ত ভোটদান কৰিবলৈ আহিল দুগৰাকী 85 ঊৰ্ধৰ আইতা। নিজ পুত্ৰ নাতি বোৱাৰীৰ সৈতে নেৰানেপেৰা বৰষুণৰ মাজতো ভোটাধিকাৰ সাব্যস্ত কৰিলে দুগৰাকীকৈ আইতাই। ৰাতিপুৱাই তেওঁলোকে কৰিলে ভোটদান। আজি ভোট দিবলৈ আহিছে? আচ্ছা, বতৰ যদিও বেয়া আৰু মানুহৰ ব্যস্ততা যদিও আগতকৈ বহুত বাঢ়িছে, তথাপি গণতান্ত্ৰিক অধিকাৰ যিহেতু আছে সেইকাৰণে ভোটাৰ হিচাপে ভোট দিবলৈ আহিছে। আপোনালোকে দেখিছেই গোটেইটো মানে ভোট কেন্দ্ৰত মানুহবিলাকৰ ভিৰ। গতিকে মই ভাবোঁ বৰ্তমানৰ যি মানে ভোটদানৰ প্ৰক্ৰিয়া সেইটো খুব সুন্দৰকৈ চলিছে আৰু আমাৰ যিখিনি অফিচাৰ আহিছে তেওঁলোকে খুব নিয়াৰিকৈ কাম কৰা বুলি মই ভাবোঁ। ৰাতিপুৱাৰে পৰা ভিৰ হৈছে? নিশ্চয় 7টাৰ পৰাই মানে ভিৰ মানে কৰি আছে। কি আহ্বান জনাবা যদি কোনো? আচ্ছা, যিবিলাক ভোটাৰে বৰ্তমানলৈও ভোট দিবলৈ ভোট কেন্দ্ৰলৈ অহা নাই তেওঁলোকক মই ক'ম যে আপোনালোকে নিজৰ গণতান্ত্ৰিক যিটো অধিকাৰ সেইটো সাব্যস্ত কৰাৰ কাৰণে টাইমতে আহি ভোটদান কৰক।